Hey everyone, apolo hokkolu ke mon notun da video le swagatam janaisu akha rakhi apolo hokkolu bahut beshi bhal ase aro mor bhal apolo gar aro amar ekhle sob dekhechen kheli meli hoy ase mane ekhini ta moi sob ajori goi dim yar pura tar pasor apolo gombabo ki hoye mobile tar gote video to start koru alop pasor video start korbo nohobo ekhle moi mas fry kori asu aro ekhle mas tura mas aro goroi potolai asu aro ekhle mae sob bostu mor ni ase তার পিছত আৰু এবৰ সব সাফা সাফা কৰাই মেলি কি কাম কৰা হয় আপোনাক দেখাম বাৰু সাই থাকিব তেতিয়ালৈকে ভিডিওটো ষ্টাৰ্ট কৰিলোঁ যে নতুন কোনোবা ভিউৱাৰ চেনেলে প্লিজ চেনেলটো সাবস্ক্রাইব কৰিব লগতে লাইক শেয়ার কমেন্ট কৰিলে একেবাৰে নাপাহৰিব তো বলক আমি ভিডিওটো আৰম্ভ কৰো চাই যাব হেফালে তো গাইজ এতিয়া মানে সকলোবোৰ বস্তু পাকঘৰ পৰা উলিয়াই দিয়া হৈছে একদম পুৰা ক্লিন কৰি দিয়া হ'ব যাতে একো বস্তু ভিতৰত থাকিব নালাগিব মানে নহলে আমাৰ খোৱাব প্ৰবলেম হৈ যাব সেইবাবে আৰু এতিয়া আমি বায়ে ময়ে পুৰা ক্লিন কৰি আছোঁ আগত যিবোৰ ৱালপেপাৰ লাগি আছিলে সেইখিনি আঁতৰাই দিছোঁ মানে ইয়াত এতিয়া আমাৰ অলপ কিটচেনটো ভাল কৰিব লাগে মানে সেইবাবে কাৰণ আধৰুৱা হৈ ৰখি আছিলে ন এতিয়া পুৰা কৰিব লাগে তেতিয়াহে ভাল লাগিব আৰু এইফালে ভিন্টিক কৈ আছোঁ কিবা এটা আৰু কামটো ভিন্টিয়ে কৰিব কাৰণ ভিন্টিয়ে জানে যেতিয়া ঘৰৰ মানুহ হ'লে মানে কামবোৰ চিজিলকৈ ধুনীয়াকৈ হৈ যায় এইটো কোৱা নাই যে বেলেগ মানুহে নকৰিব কিন্তু ঘৰৰ মানুহতে কৰিলে মানে একদম নিশ্চিন্ত মনে থাকিব পাৰি একো প্ৰব্লেম নহয় আৰু যেতিয়াই মন যায় ৰাতি কৰি থাকিব মন গ'লেও কৰি দিয়া যাব মানে কাৰণ আমাৰতো ইমান বেছি ধৰক বন্ধ নাই থাকিব ন এতিয়া 15 আগষ্ট হ'লে সেইকাৰণে ভাল হ'ব আৰু সেইকাৰণে মানে ভাবিলোঁ যে আমি আজিৰ পৰাই কামটো আৰম্ভ কৰি দিওঁ আৰু আজি আছে ছানডে সেইকাৰণে এইবোৰ বস্তু সব আঁতৰাই দিছোঁ যাতে মানে টাইলছ লগোৱা আগত যিখিনি ইয়াত মানে প্ৰচেছ কৰিব লাগে ন সেইখিনি কৰিব পৰা যাব সেইবাবে ইয়াৰ পৰা বস্তু বাহিনীখিনি আমি উলিয়াই দিছোঁ কাৰণ 15 আগষ্টত যেতিয়া বন্ধ থাকিব সেইদিনাখন ধুনীয়াকৈ লগাব পাৰিব আৰু ভিনদে বাকীখিনি কৰিব আৰু মানে সিমানখিনি নাজানিছোঁ মানে ধৰক তেওঁক এতিয়া টাইম মিলাব পাৰে সেইটো মতে কৰি যাব সেইকাৰণে ভাবিছোঁ অকণ আগতে পৰাই কাম বনবোৰ কৰি আজৰি হৈ থাকোঁ আৰু লগতে ভিনদে কথা কিবা কৈছে আৰু মই যে মানে একেবাৰে কথা পতাত মানে নক'ব আৰু পূৰা মাহিৰ আৰু মানে ইমানেই কথা পাতিব পাৰোঁ নিজেও মই কেতিয়াবা ভাবোঁ যে মই ইমান কথা কেলে পাতো বোলে কিন্তু বাট কথা নপতাকৈ থাকিলে ভাল নালাগে সেইবাবে এইফালে এতিয়া বস্তুবোৰ উলিয়াই আছোঁ লগতে আমি চবে মায়ে মই বায়ে পূৰা কামত লাগি আছোঁ আৰু এটা কথা গম পাইনে ইমানেই বেছি মানে বেয়া লাগিছে মনটো গম মানে এইটোৱে চাগে হয়তো মোৰ শেষ ভিডিঅ' যদিও মই নাজানো মানে শেষ ভিডিঅ'ই হ'ব যদিও মই গম পোৱা নাই মানে ইমানেই বেছি মনটো মোৰ বেয়া লাগি আছে মানে ইয়াৰ পাছত কি হ'বলৈ গৈ আছে মই নিজেই গম নাপাওঁ কেতিয়া কি হ'ব বাৰু সেইখিনি কম অলপ পিছত আপোনালোকক এতিয়া বস্তুখিনি উলিয়াই মেলি লওঁ তাৰপিছত আপোনালোকক দেখাম কেনেকৈ কি কৰোঁ সকলোখিনি যিমানখিনি পাৰোঁ সিমানখিনি দেখাবলৈ চেষ্টা কৰিম তো চাই থাকিব ব্লগটো একেবাৰে স্কিপ নকৰিব আজি এখন শ্লেব লগোৱা হৈ যাব যিখন তলৰ শ্লেবখন নহয় সেই শ্লেবখন লগোৱা হৈ যাব অলৰেডি আৰু এইফালে ভিনটিয়ে কাম কৰিয়ে আছে আজিৰ পৰাই কামখিনি আৰম্ভ কৰি দিলে কিন্তু কেইদিন লাগিব এতিয়া দুদিনৰ ভিতৰত হয়তো কমপ্লিট হৈ যাব পাৰে কিন্তু আমিতো সোমাব নোৱাৰিম ন কিটচেনত তেনেকৈ বাহিৰতে থাকিব লাগিব আৰু উপায় নাই কামটো হৈ গ'লে ভাল লাগিব হেই গাইজ একদম ভাত পানী খাই বৈ দিয়ক খাই বৈ আজৰি হয় একেবাৰে এতিয়া লগ পাইছোঁ ৰ'ব দিয়ক একেবাৰে ভাত পানী খাই বৈ আজৰি হৈ লগ পাইছোঁ আমাৰ এইফালে পাণ অকণমান চিকিট তামোল মানে একদম কমকৈ খাইছোঁ কাৰণ মাছ চাছ খাই দিলোঁ যে সেইকাৰণে অকণমান খাবলৈ মন গৈছে এইফালে পূৰা মেচিন চলি আছে হয়তো ভইচটো ভালকৈ শুনিব নুশুনিছে এতিয়া পূৰা চাউণ্ডটো আহি আছে ন আৰু পূৰা ধূলি ধূলি হৈ আছে মানে চবফালে একো ঠিক ঠাক কৰিও ভাল লগা নাই আমাৰ মানে একদম সময়লৈকে ধূলি পাইছেহি আৰু এতিয়া কাম বন মানে চলিয়ে আছে বাৰু ৰাতিলৈকে কৰি থকা হ'ব কাৰণ বাহিৰত দিগদাৰ হ'ব মানে চকা টকা চব বাহিৰত ওলাই আছে মানে আমাৰ খোৱা বোৱা চব বাহিৰত হৈ আছে মানে বনোৱা হিচাপে বাহিৰত হৈ আছে ভিতৰলৈ আহি পিনি অকল খাইহে আছেহি খাইছেহি মানে আৰু আপোনালোকক পূৰা কমপ্লিট হৈ গ'লে একদম ধুনীয়াকৈ দেখাম আৰু এতিয়া কাম লগাই আছে যে কমপ্লিট হৈ গ'লে ভালদৰে দেখাম কেনেকুৱা লাগিছে এতিয়া তো ঠিক আছে এতিয়া ভাবিছোঁ অকণমান ৰেষ্ট লৈ লওঁ অকণমান বাগৰি লওঁ ভাগৰো লাগিছে সেইকাৰণে লগ পাম বোলে অলপ পিছত আমাৰ যোগালী পৰা কামত লাগি আছে দেই কৰা
গোটেইখিনি আমাৰ মানে বিশৃংখল হৈ আছে আৰু আজি হৈছে 15 আগষ্ট ৰাতিপুৱা এতিয়া মই মৰ্ণিং এটা জেগাত গৈছিলোঁ তাৰপৰা আহিলোঁ আহি পিনি এটা ৰীল বনাবৰ কাৰণে মানে এইখিনি ক্লিপ মিষ্টাৰে লৈ আছিলে আৰু সেই তাৰে অকণমান ক্লিপ আপোনালোকক দেখালোঁ আৰু যদি ইনষ্টাগ্ৰামত মোক ফ'ল' নাই কৰে তো প্লিজ ইনষ্টাত ফ'ল' কৰি ল'ব হা তাত সকলোবোৰ আপডেট আপোনালোকে পাই থাকিব হেই এভৰিওৱান গুড মৰ্ণিং একদম সেইদিনাখনে ভিডিঅ' কৰাৰ তাৰপিছত আহি এতিয়া কৰিছোঁ আৰু এতিয়া মই এফালৰ পৰা আহিলোঁ গৈ পিনি তাৰপৰা আহি পিনি আৰু আজি ইণ্ডিপেণ্ডেন্স ডে হয় তো আপোনালোক সকলোকে ইণ্ডিপেণ্ডেন্স স্বাধীনতা দিৱসৰ আপোনালোক সকলোকে শুভেচ্ছা থাকিলে কৈ দিয়া আকৌ তুমি বেগত কেলৈ কৈ থাকিব লাগে স্বাধীনতা দিৱসক সকলোৰ জীৱন স্বাধীন হৈ যাওক সবেই শান্তিত থাকক দেশ বাকী লৈ মোৰ এয়াই অনুৰোধ আশা ভৰসা সব শান্তি প্ৰীতিয়ে থাকক জাতি ধৰ্ম নিৰ্বিশেষে সকলো মিলা প্ৰীতিয়ে থাকক স্বাধীন ভাৰত হৈ ৰাখক তো আপোনালোক সকলোলৈকে স্বাধীনতা দিৱসৰ বহুত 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 শুভেচ্ছা থাকিলে আৰু আজি ঘৰতে আছো নহয় কামো লাগি আছে ঘৰত তো সেইকাৰণে সেইখিনিও কাম মই দেখাবলৈ আছে আপোনালোকক দেখাম কিমানখিনি হ'ল কিমানখিনি নাই হোৱা যোৱাকালি মানে একেবাৰে ভিডিঅ' কৰাই নহ'লে সেইটো কাৰণে পাৰ্লাৰ যাবলগীয়া হ'ল আৰু কিবা কিবি পেমেণ্ট দিলে সেইকাৰণে পৰহিয়ে লগ পোৱা আপোনালোক তাৰপিছত আহি আজি ভিডিঅ' কণ্টিনিউ কৰিছোঁ এইফালে কাপোৰখিনি ঠিক কৰিবলৈ আছে মোৰ জাপিবলৈ মেলিবলৈ আছে ঠিক কৰিম বাকী চাইজবোৰ ভিডিঅ' কি কৰোঁ কি নকৰোঁ সকলোবোৰ দেখাই থাকিম আৰু এতিয়া মই ইভিনিং টাইমত লৈছোঁ গ্ৰীণ টি আৰু বাকী চবকে চাহ দিছোঁ মই গ্ৰীণ টি লৈছোঁ লগতে এটা কথা আপোনালোকক ক'বলগীয়া আছিলে মই মোৰ মানে মোবাইলটো একেবাৰে শেষ এতিয়া মই অডিঅ'টো পিছতহে দিছোঁ মানে ভইচ অভাৰটো এইটোৱে মোৰ ভিডিঅ' লাষ্ট ক্লিপ আছিলে মানে মোৰ মানে কি কৰিম মই একো ভাবি পোৱা নাই মোৰ ইমান বেছি দুখ লাগিছে মই নিজে নাজানিছোঁ কি কৰিম হয়তো মোৰ এইটোৱে শেষ ভিডিঅ' মানে মোৰ কেমেৰাটো একেবাৰে মানে নচলা হৈ গ'ল মানে মোবাইলৰ যিটো কেমেৰা ন মোৰ একেবাৰে বেয়া হৈ থাকিলে একো হোৱা নাই মোবাইলটো মোৰ পৰাও নাই একো হোৱা নাই সকলোবোৰ কাম চলি আছে ফোন অহা যোৱা চব হৈ আছে খালি চিম এখন প্ৰব্লেম দিছে আৰু লগতে মানে কেমেৰাটো একেবাৰে ব্লেংক হৈ গ'ল একো কামেই নিদিয়ে এতিয়া মই মানে একো উপায় বিচাৰি পোৱা নাই মই কৰিম কি ঘপকেতো মোবাইল এটা লওঁ বুলি ক'লেও নহ'ব ন তো ভাবি পোৱা নাই মানে কি কৰিম আপোনালোকৰ ওচৰত ভিডিঅ' দিয়া মাত্ৰ মোৰ এইটো জৰিয়ে আছিলে আৰু এইটো মোৰ শেষ হৈ গ'ল সেইকাৰণে মোৰ মানে সকলোবোৰ শেষ হৈ গ'ল বুলিয়ে মই কৈছোঁ একেবাৰে মানে মোৰ মন চন ভাল নাই আকৌ মই এনেদৰে কেতিয়া ভিডিঅ' দিব পাৰিম মই নিজে নাজানো ভালদৰে আপোনালোক থাকিব আৰু মোলৈ দোৱা কৰিব